গাইজ, মোৰ চেনেল পিকেছ প্লাছলৈ আপোনালোকক স্বাগতম জনাইছোঁ। তো আজি বিষয়বস্তুটো কি গম পাইছে? আজি মোৰ ঘৰৰ চাৰিওফালে কি কি খেতি কৰা হৈছে আপোনালোকক দেখুৱাই আছোঁ। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া হৈছে জাপানিজ পালেং, মোৰ বাইজনীয়ে ৰুব দিছিল। আৰু এয়া হৈছে ঘৰুৱা পেলনীয়া পাচলিৰে তৈয়াৰী কৰি থকা হৈছে ফাৰ্মিং কম্পষ্ট সাৰ। আৰু এই ফুলৰ হাৰিটো মই এতিয়া লৈ যাম বেলেগ ঠাইত। এই ফুলবিধৰ নাম হ'ল নবাজি ফুল, নটাতহে ফুলে। আৰু এই নাৰিকলৰ পুলিটো আমাৰ মৰমৰ জেঠীয়ে পঠাই দিছে। আৰু এইটো কিহৰ ফুল ধৰিবতো পাৰিছে। এয়া হৈছে নতুনকৈ লগোৱা ভেন্দি। পাতখন চাওকচোন কিমান ডাঙৰ। আৰু সৰুতে ফল লাগিছে। এয়া আমাৰ টিকলাচা কোমোৰা, কিছুমানে ছাল কোমোৰা বুলিও কয়। এয়া হ'ল অহৰ কালা। ইয়াৰ পৰা অহৰ দালি বনোৱা হয় আৰু উৎকৃষ্ট মানদণ্ডৰ হয় অহৰ দালি। আৰু ইয়াত প্ৰচুৰ পৰিমাণে ভিটামিন থাকে আৰু ইয়াৰ পাততো ঔষধীয় গুণ থাকে। আৰু অহৰ কালাৰ ফলবিলাক ভাটৌ চৰাই খাই বহুতে ভাল পায়, প্ৰিয় খাদ্য হয় সিহঁতৰ। বেঙেনা মোৰ বাইদেউৰ মাকে বেঙেনা পুলি দিছিল আৰু এতিয়া ফুল ফল আহি গ'ল আৰু দুদিন পিছত খাবই পাৰিম। আৰু বহুত খেতি আছে, মই খেতিবিলাক দেখাব হ'লে ভিডিঅ'টো বহুত দীঘল হৈ যায় আৰু আপোনালোকে চাইও ভাল নাপাব। তো গতিকে মই ভিডিঅ'টো ইমান দীঘল দিয়া নকৰোঁ। তো পৰৱৰ্তী ভিডিঅ'ত মই লৈ আহিম। আশা কৰোঁ মোৰ এই ভিডিঅ'টো আপোনালোকে ভাল পালে। চাই যদিহে ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু লগতে ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো। ধন্যবাদ।